এবাৰ পুনৰ কেতবোৰ অত্যাৱশ্যকীয় ঔষধৰ মূল্য বৃদ্ধি পাব। 50% পৰ্যন্ত কেতবোৰ ঔষধৰ দাম বৃদ্ধিত অনুমোদন জনাইছে NPPA। ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই কেতবোৰ ঔষধৰ দাম 50% পৰ্যন্ত বৃদ্ধি কৰিব বুলি ইতিমধ্যে স্পষ্ট কৰিছে, যাৰ বাবে বৰ্তমান সৰ্বসাধাৰণ ৰোগীৰ মাজতো প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ষ্টেচন চাৰিআলিৰ এখন ঔষধ বিক্ৰীৰ প্ৰতিষ্ঠানত, আৰু মই প্ৰথমে ইয়াৰ যিগৰাকী বিক্ৰেতা আছে তেওঁৰ পৰা প্ৰথমে জানিব বিচাৰিম, কিবা নটিচ আহিছে নেকি বৰ্তমান? বৰ্তমানলৈকেতো তেনেকুৱা কোনো নটিচ অহা নাই আমাৰ ওচৰত, কিন্তু যি এইকেইদিনত দেখি আছোঁ বিভিন্ন দৰৱৰ দামখিনি বাঢ়ি গৈ আছে, ডায়েবেটিছ হওক, প্ৰেছাৰ হওক, মানে এটলিষ্ট 10% মোটামুটি বাঢ়ি গৈছে দামবিলাক কিছুমানৰ। জনসাধাৰণবিলাকৰ দিগদাৰ হৈছে, ৰাইজৰ দিগদাৰ হৈছে, যিজন দৰৱৰ ধৰক 110 টকা আছিলে এতিয়া 122-123 টকা হৈ গ'ল, তো কিনোতে মিলোতে সবতে দিগদাৰ হৈছে। এতিয়া NPPA ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই পুনৰ দাম বঢ়াব, ঔষধৰ কি ক'ব? এইটোতো দাম চক, এইটো দৰকাৰী বস্তু আছে ৰাইজৰ কাৰণে, দামবিলাক অলপ চাই চিতি বঢ়াব লাগে বা কিবা কমাব লাগে তেনেকুৱা কৰিব লাগে। দাম বাঢ়িলেও চবৰে দিগদাৰ, আমাৰো দিগদাৰ, পেচেণ্টৰো দিগদাৰ, গতিকে এইটো এটা নিৰ্দিষ্ট পইচা লৈ আহে, আৰু পইচা নিৰ্দিষ্ট পইচা লৈ আহে, আহি তাৰপিছত দেখে যে দামখন বৃদ্ধি হ'ল, তেতিয়া কথাবিলাক দিগদাৰ হয় আৰু। মই পুনৰ জনাইছোঁ হাপানী, গ্লুকমা, থেলেচেমিয়া, যক্ষ্মা আদিকে ধৰি কেতবোৰ ঔষধৰ দাম বৃদ্ধি হ'ব। খুৰা এইফালে চাবচোন, বিষয় লৈ পেলাই এইটো ক'বলগীয়া তেনেকুৱা বিশেষ অসুবিধা হয়, মানে আমাৰ লেখীয়া মানুহৰ কাৰণে আৰু পুৰা কওক, দৰৱৰ দাম বৃদ্ধি পাব কিছুমান, কি ক'ব? দৰৱৰ দাম বৃদ্ধি হ'ব, জানানে ৰাইজৰ অনেক কষ্ট হ'ব, দুখীয়া মানুহে কেনেকৈ খাব, ক'ৰ পৰা খাব, হে কেনেকৈ চলিব যদি এনেকুৱা হয়? সৰ্বসাধাৰণ দৰিদ্ৰ পৰিয়ালৰ ৰোগীয়ে কেনেকৈ প্ৰয়োগ কৰিব এইবিলাক ঔষধ, এনেধৰণেই আচলতে বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মই আৰু এগৰাকী আছে ইয়াত জ্যেষ্ঠ নাগৰিকে দিছোঁ, পুৰা পুনৰ কিছুমান ঔষধৰ দাম 50% পৰ্যন্ত বৃদ্ধি কৰিব বুলি সিদ্ধান্ত লৈছে, কি ক'ব? ইহঁতৰতো যেনেকৈ MRP যে আহে, MRP-ৰ ওপৰত দাম বৃদ্ধি হ'ব, নানা মোক MRP আহে, এতিয়া কোম্পানীয়ে যিটো মাল পঠিয়াই আছে তেতিয়া সিহঁতি জানে কেনেকৈ MRP মাৰি পঠিয়াই, বৃদ্ধি হ'লে অসুবিধা হ'ব নাই? অসুবিধাটো চবকে হ'ব, মোকো নাহে, চবকে হ'ব, হা এতিয়া ঘৰ চলোৱা মুস্কিল হৈ যাব, চব বস্তু দাম যেনে ৰাচন হৈ যায় বা দৰৱ হৈ যায় যিবা কিবা এটা দামটো বাঢ়ি আছে ধৰক, সকলোৱে অসুবিধা হ'ব এই ক্ষেত্ৰত। আমি আৰু এগৰাকী ব্যক্তি আছে দাদা, হয় এই বিষয়ে মই বৰ্তমান কেইবাগৰাকী ভাষ্য লৈছোঁ, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মই আৰু এগৰাকী আছে ঔষধ এই বিক্ৰী প্ৰতিষ্ঠানখনত, মই আৰু এগৰাকী ভাষ্য ল'ম। বাইদেউ এইফালে চাব, ঔষধৰ দাম পুনৰ বাঢ়িব কিছুমান, কি ক'ব? কি ক'ম আৰু, এতিয়া বস্তুৰ দাম চব বস্তুৱে দাম বাঢ়িছে, হয় নহয়? ঔষধৰো দাম অসুবিধা হ'ব আৰু, আমাৰ নিচিনা মানুহৰ অকণমান দিগদাৰ হয় আৰু। সৰ্বসাধাৰণ যিসকল পৰিয়ালৰ দৰিদ্ৰ পৰিয়ালৰ ৰোগী আছে, স্বাভাৱিকতে তেওঁলোকে বিপদৰ সন্মুখীন যে হ'ব, এয়া এক প্ৰকাৰ নিশ্চিত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।